নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ' লৈ। তো বন্ধুসকল, দুটা ৰিক্ৰুইটমেণ্টৰ বিষয়ে আজিৰ ভিডিঅ'ত আলোচনা কৰিম। কেনেদৰে এপ্লাই কৰিব পাৰিব, ক'ৰ পৰা ৰিক্ৰুইটমেণ্টসমূহ আহিছে, কি কথা, এডুকেশ্যন কোৱালিফিকেশ্যনছ কিমান, সকলোবোৰ কথা ভালদৰে জনাই দিবৰ কাৰণে চেষ্টা কৰিম। আশা কৰিছোঁ ইয়াতে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে নিশ্চয় এটা নহয় এটা পোষ্ট থাকিবই থাকিব। তো ভিডিঅ'টো শেষলৈকে চাব, মাজতে এৰি থৈ গ'লে আপোনালোকে সকলোবোৰ কথা ভালদৰে বুজি নাপাব। তো শেষলৈকে চালে আপোনালোকে ভালদৰে বুজি পাব, অকণমানো স্কিপ নকৰিব। লগতে চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে, ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ডেইলি জব আপডেট সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। তো বন্ধুসকল, যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো হৈছে FCI ৰিক্ৰুইটমেণ্ট 2022 হিচাপে, অৰ্থাৎ ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া অৰ্থাৎ FCI ফালৰ পৰা এই পোষ্টসমূহ আহিছে। 113টা মেনেজাৰৰ কাৰণে পোষ্ট মুকলি হৈছে। তো এইবিলাক পোষ্টত এপ্লাই কৰা লাষ্ট ডেট হৈছে 26/9/2022। ইয়াতে বন্ধুসকল যিটো নেম অফ পোষ্ট, সেইটো আহিছে মেনেজাৰৰ কাৰণে। লগতে ইয়াতে বন্ধুসকল নাম্বাৰ অফ পোষ্ট আছে 113টা। লগতে ইয়াতে চেলাৰী সম্পৰ্কে যদি ক'বলৈ যাওঁ, 40,000 টকাৰ পৰা ষ্টাৰ্ট হ'ব আপোনালোকৰ। লগতে ইয়াতে বন্ধুসকল আপোনালোকে বয়সৰ সম্পৰ্কে যদি ক'বলৈ যাওঁ, কিমান বয়সৰ হ'ব লাগিব। তো ইয়াতে যিটো মেনেজাৰৰ পোষ্ট আছে হিন্দীৰ কাৰণে বুলি উল্লেখ আছে ইয়াতে, তাতে বন্ধুসকল 35 মেক্সিমাম বয়সৰ সীমা বিচাৰিছে। লগতে অন্যান্য যিটো পোষ্ট আছে তাতে 28 বছৰ ইয়াতে বয়সৰ সীমা আপোনালোকৰ হ'ব লাগিব বুলি উল্লেখ আছে মেক্সিমাম। লগতে যিসকল SC ST থাকিব তেখেতলোকে 5 বছৰ আৰু OBC কেণ্ডিডেটসকলে 3 বছৰ ইয়াতে এজ ৰিলেক্সেশ্যন পাই যাব। তো ইয়াতে বন্ধুসকল এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে যদি ক'বলৈ যাওঁ, যিটো মেনেজাৰ জেনেৰেলৰ পোষ্ট তাতে বন্ধুসকল আপোনালোকে ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব বুলি উল্লেখ আছে। আৰু লগতে এনেধৰণে প্ৰায়বিলাক পোষ্টতে বন্ধুসকল গ্ৰেজুৱেশ্যন ডিগ্ৰী বিচাৰিছে, আৰু কিছুমান পোষ্টত বন্ধুসকল অন্যান্য কিছুমান বিচাৰিছে, কিন্তু বহুত দীঘলীয়াকৈ উল্লেখ আছে ইয়াতে। মই সকলোবোৰ কথা যদি A to Z আপোনালোকক ক'বলৈ যাওঁ, ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। তো মই থ্ৰুতে কৈ থ'ব বিচাৰিছোঁ যে ইয়াতে মূল বন্ধুসকল আপোনালোকক গ্ৰেজুৱেশ্যন ডিগ্ৰী যদি কমপ্লিট কৰা হয় এপ্লাই কৰিব পাৰিব, আৰু কিছুমান কোৱালিফিকেশ্যন বিচাৰিছে সেয়া আপোনালোকে চাই ল'ব পাৰিব, ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব। লগতে ইয়াতে বন্ধুসকল এপ্লিকেশ্যন মাচুল কেনেদৰে দিব লাগিব উল্লেখ কৰিছোঁ। যিসকল SC ST আৰু PWD আৰু ওমেন কেণ্ডিডেট থাকিব তেখেতলোকে দিব নালাগে। আনৰিজাৰ্ভসকলে বন্ধুসকল ইয়াতে 800 টকাৰ আবেদন মাচুল দিব লাগিব, অনলাইনতে পে' কৰিব লাগিব। আৰু এইটো পোষ্টত আপোনালোকে কি কৰিব পাৰিব, অনলাইনতে এপ্লাইও কৰিব পাৰিব। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত FCI ৰিক্ৰুইটমেণ্ট 2022 বুলি লিংক পাব, তাতে ক্লিক কৰিলে এই পোষ্টৰ বিষয়ে ডিটেইলছত জানিব পাৰিব, যদিহে ইচ্ছা কৰে ইয়াতে এপ্লাইও কৰিব পাৰিব। তো বন্ধুসকল 2 নম্বৰ ৰিক্ৰুইটমেণ্টটোলৈ আগবাঢ়িছোঁ। আগৰকেইটা ভিডিঅ'ত এই পোষ্টটোৰ বিষয়ে মই উল্লেখ কৰিছিলোঁ, কিন্তু সকলোৱে ভালদৰে বুজি নাপালে, বহুত কমেণ্ট পালোঁ, সেইকাৰণে আকৌ এবাৰ ভালদৰে বুজাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ। তো ইয়াতে বন্ধুসকল ইণ্ডিয়ান কোষ্ট গাৰ্ড নাৱিক আৰু যান্ত্ৰিকৰ কাৰণে পোষ্ট মুকলি হৈছে। ইয়াতে বন্ধুসকল ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা এই ৰিক্ৰুইটমেণ্টটো আহিছে। 300টা সৰ্বমুঠ ভেকেঞ্চি আছে, আৰু মই পোষ্টৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁ, নাৱিক আৰু ইয়াতে বন্ধুসকল যান্ত্ৰিকৰ কাৰণে পোষ্ট আছে। তো ইয়াতে এপ্লাই কৰা লাষ্ট ডেট হৈছে 22/9/2022। তো ইয়াতে যিটো পোষ্টসমূহৰ নাম মই ক্ৰমে উল্লেখ কৰি গৈছোঁ আপোনালোকক, নাৱিকৰ কাৰণে আছে 1 নম্বৰতে নাৱিক জেনেৰেল ডিউটি, আৰু 2 নম্বৰতে আছে নাৱিক ডমেষ্টিক ব্ৰাঞ্চ। তো ইয়াতে যিটো জেনেৰেল ডিউটি তাতে আছে 225টা পোষ্ট, আৰু যিটো ডমেষ্টিক ব্ৰাঞ্চ আছে তাতে 40টা পোষ্ট আছে। ঠিক তেনেদৰে 3 নম্বৰ, 4 নম্বৰ আৰু 5 নম্বৰ পোষ্টটো হৈছে যান্ত্ৰিক মেকানিকেল, যান্ত্ৰিক ইলেক্ট্ৰিকেল আৰু যান্ত্ৰিক ইলেক্ট্ৰনিক্স। তো ইয়াতে ক্ৰমে 16টা, 10টা আৰু 9টা পোষ্ট আছে। তো বন্ধুসকল এইবিলাক পোষ্টত আপোনালোকে চেলাৰী সম্পৰ্কে যদি ক'বলৈ যাওঁ, মিনিমাম আপোনালোকে প্ৰায় 21,700 টকাৰ পৰা চেলাৰী ষ্টাৰ্ট হ'ব। লগতে আপোনালোকে এইবিলাক পোষ্টত যদি বয়সৰ সীমা সম্পৰ্কে ক'বলৈ যাওঁ, 18 পৰা 22ৰ ভিতৰত আপোনালোকে হ'লে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকে যিসকল SC ST থাকিব তেখেতলোকে 5 বছৰ, আৰু OBCসকলে বন্ধুসকল 3 বছৰ এজ ৰিলেক্সেশ্যন পাব। আবেদন মাচুল যিসকল আনৰিজাৰ্ভ আৰু OBC থাকিব তেখেতলোকে 250 টকা দিব লাগিব, অৰ্থাৎ 250 ৰুপিজ। লগতে SC ST সকলে ইয়াতে 1 টকাও এপ্লাই মাচুল দিব নালাগে, অনলাইন যোগে এইটো পোষ্টত এপ্লাই কৰিব পাৰিব। তো আশা কৰিছোঁ বুজি পালে আপোনালোকে। এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে যদি ক'বলৈ যাওঁ, এইখিনিতে মিনিমাম 12 পাছৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব, লগতে 10 পাছ কৰা হ'লেও ইয়াতে আপোনালোকে এপ্লাই কৰিব পাৰিব কিছুমান পোষ্টত। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, উল্লেখ কৰিছোঁ অনলাইনত এপ্লাই কৰিব পাৰিব। আশা কৰিছোঁ বুজি পালে আপোনালোকে, আৰু যদিহে কিবা আপোনালোকৰ ডাউট থাকি গ'ল অথবা এইটো পোষ্টত এপ্লাই কৰিব বিচাৰিছে, ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইণ্ডিয়ান কোষ্ট গাৰ্ড ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, ক্লিক কৰক। ক্লিক কৰাৰ পিছত ইয়াৰ বিষয়ে সবিশেষ জানিব পাৰিব, যদিহে ইচ্ছা কৰে ইয়াতে এপ্লাইও কৰিব পাৰিব। তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে এটা প্লেটফৰ্মৰ বিষয়ে উল্লেখ কৰিব বিচাৰিছোঁ। প্লেটফৰ্মটোৰ নাম হৈছে ৰিলেভেল বাই আনএকাডেমি। এই প্লেটফৰ্মটোৰ জৰিয়তে বন্ধুসকল আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে প্ৰাইভেট কোম্পানীত, যদিহে প্ৰাইভেট কোম্পানীত চাকৰি বিচাৰি ফুৰিছে, ডাঙৰ ডাঙৰ প্ৰাইভেট কোম্পানীত আপোনালোকে চাকৰি পাব পাৰে ৰিলেভেল বাই আনএকাডেমি নামৰ এই প্লেটফৰ্মটোৰ জৰিয়তে। তো বন্ধুসকল ৰিলেভেলত আপোনালোকে অনলাইনত নিজৰ ঘৰৰ পৰা এটা টেষ্ট দিব লাগে, টেষ্টটোত যদি আপোনালোকে পাছ কৰে তেনেহ'লে এই ৰিলেভেলৰ সৈতে 800ৰো অধিক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে। সেইবিলাক কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। আৰু বন্ধুসকল ৰিলেভেলৰ এই যিটো টেষ্ট হয় একেবাৰে ফ্ৰী হয়, আপোনালোকে ক'তো 1 টকাও ফিজ দিব নালাগে, কোনো ধৰণৰ কোৱালিফিকেশ্যনৰ প্ৰয়োজন নাই। জাষ্ট আপোনালোকে নিজৰ ঘৰৰ পৰা ৰেজিষ্টাৰ কৰিব লাগে, অনলাইনতে টেষ্টটো দিব লাগে, পাছ কৰিলে ইতিমধ্যে উল্লেখ কৰিছোঁ 800ৰো অধিক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে। সেইবিলাক কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পাব আপোনালোকে।
লগতে ৰিল এফেলৰ বন্ধুসকল যোৱা 18 আগষ্টত এবছৰ হৈ গ'ল। তেখেতলোকে বিগত বছৰটোত 1100+ তেখেতলোকে জব অফাৰ দিলে, লগতে 40 LPA মেক্সিমাম তেখেতলোকে CTC অফাৰ কৰিলে। আৰু বন্ধুসকল বিশেষকৈ এইকেইদিনৰ ৰিল এফেলে কি কৰিছে, তাতে কোৰ্চো এভেলেবল কৰি দিছে। আপোনালোকে টেষ্টটো দিবৰ কাৰণে যদি নিজকে প্ৰিপেয়াৰ কৰিব বিচাৰে তেনেহ'লে ৰিল এফেলত কোৰ্চ আছে, সেইবিলাক আপোনালোকে কোৰ্চ কৰি মেলি ৰিল এফেলত আপোনালোকে টেষ্ট দিব পাৰে। আৰু টেষ্টত ভাল ৰিজাল্ট কৰিলে চাকৰি পোৱাৰ সুযোগ পাব পাৰে, ইতিমধ্যে উল্লেখ কৰিছোঁৱেই। তো আৰু বন্ধুসকল ৰিল এফেলৰ জৰিয়তে বহুতে অলৰেডি চাকৰি পাইছে। এক্সাম্পল হিচাপে আপোনালোকে স্ক্ৰীনত নিশ্চয় এগৰাকী ব্যক্তি দেখিছে, তেখেতৰ নাম হৈছে প্ৰণয় ডুংগে। এখেতে বন্ধুসকল ৰিল লেভেলত যিটো বিজনেছ ডেভেলপমেণ্ট কোৰ্চ আছিল সেই কোৰ্চটো কৰিলে। কোৰ্চটো কৰাৰ পিছত এখেতে বন্ধুসকল বৰ্তমান লোমোছ নামৰ এটা কোম্পানীত বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে বৰ্তমান কৰ্মৰত অৱস্থাত আছে। তো ইতিমধ্যে আপোনালোকে গম পাইছে চাগে, ৰিল লেভেলত যদি টেষ্টটো দিয়ে, টেষ্টটোত পাছ কৰে, তেনেহ'লে ৰিল লেভেলৰ জৰিয়তে আপোনালোকে প্ৰাইভেট কোম্পানীত 800টা প্ৰাইভেট কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পাব পাৰে। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত কোৰ্চ আৰু টেষ্টটো দিবৰ কাৰণে ৰেজিষ্টাৰ কৰিব পৰা লিংকো দি থোৱা থাকিব। আপোনালোকে নিশ্চয়কৈ যদিহে এতিয়ালৈকে টেষ্টটো দিয়া নাই এবাৰ দি চাব পাৰে। তো বন্ধুসকল আজি ভিডিওটো ইমানেই আছিল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদিহে ভাল পালে নিশ্চয়কৈ এটা লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব। আৰু এইখিনিতে বন্ধুসকল জনাই থ'ব বিচাৰিছোঁ, আপোনালোকে যিমানবিলাক মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে উল্লেখ কৰোঁ সেই ৰিক্ৰুইটমেণ্টবোৰত এপ্লাই কৰাৰ আগতে তাৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন আপোনালোকে নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব। কাৰণ কি হয়, কেতিয়াবা মই কিছুমান কথা ক'বলৈ থাকিও যাব পাৰে। আপোনালোকে মই কোৱা ৰিক্ৰুইটমেণ্টতে বুলি নহয়, যিকোনো পষ্টত আপোনালোকে যদি যিকোনো চাকৰিতে এপ্লাই কৰে তাৰ আগতে আপোনালোকে তাৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব। কাৰণ আমাৰ কেতিয়াবা কওঁতে কিবা থাকিও যাব পাৰে, তো নিশ্চয় বুজি পাইছে। তো আপোনালোকে সেয়েহে ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন এপ্লাই কৰাৰ আগত নিশ্চয়কৈ এবাৰ পঢ়ি চাব। তো বন্ধুসকল লগ পাম এনেধৰণৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই, টেক কেয়াৰ।